Abeliré rodali, dhire dhire herai jai. Abelir rodali. Hello everyone. মই ৰিংকুমণি মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো ভালে আছোঁ। আজিৰ ব্লগটো আৰম্ভ কৰা দেৰিয়ে হ'ল, আচলতে আজি ব্লগ নহয়, মই আপোনালোকক কেইটামান বস্তু দেখাম বুলি ভাবিছোঁ ঘৰতে তৈয়াৰ কৰা। মই নিজে কৰা নহয় কিন্তু মোৰ কালেকশ্যন দেখাম বুলি ভাবিছোঁ আৰু দিনটোৰ ইটো সিটো দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। আৰু যদি ভিডিঅ'টো চাই মোৰ ভাল লাগে প্লিজ লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বাটনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। ঠিক আছে, মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই দেখাবলৈ লৈছোঁ আপোনালোকক ঘৰত বোৱা কাপোৰৰ কালেকশ্যন, কিনা নহয় কিন্তু ঘৰতে তৈয়াৰ কৰা। মই বৰ বিশেষ নাজানো কিন্তু মোৰ কালেকশ্যনখিনি ঘৰত বোৱা দেখাব খুজিছোঁ। আচলতে আমাৰ নলবাৰী ফালে কাপোৰবোৰ ঘৰতে তৈয়াৰ হয়, ঘৰতে ফুল জালি তুলি ধুনীয়াকৈ বয়, খুব ভাল লাগে মোৰ। সেইকাৰণে মোৰ কালেকশ্যনে মই কিন্তু নিজে কৰা নহয়। তাৰপিছত প্ৰথমযোৰ হৈছে এইযোৰ মই পিন্ধি নাদেখা আৰু এইযোৰ দেখিছেনে, খুব ধুনীয়া, ওচৰৰ পৰা দেখাই দিছোঁ, খুব ধুনীয়া সেউজীয়া এটা ৰং, খুব ধুনীয়া। ঘৰতে হেৰি কৰা, ইয়াৰ এইফালে পতি লগাই থোৱা আছে, এবাৰ আপোনালোকক লৈ পেলাই দেখাই আছোঁ, চাই থাকক। ঘৰত বোৱা নুনি, খুব ধুনীয়া এযোৰ, আৰু মাজত এনেকে অলপ অলপকে বুটা আছে, মই পিন্ধি দেখাই আছো, চাই থাককচোন। তোমাৰ সতে একেলগে চাই ৰোৱা তৰাতি বিচাৰো, খুব ধুনীয়া ফুলটো, খুব ধুনীয়া, আৰু মাজত এনেকৈ বুটা আছে, মই গাত লৈ দেখাই আছোঁ, চাই থাকচোন। মিঠা মিঠা গীত হৈ ৰোৱা পাৰ হোৱা অতীতক মনত কৰো, তোমাৰ সতে বগা মাছৰাজৰে সৰু সৰু বুটা থকা আচলটো, আৰু মাছটোত এনেকৈ সৰু সৰু বুটা থকা। এইযোৰ মন্দিৰত বা নামঘৰত নিবলৈ খুব ধুনীয়া হয়, মই গাত লৈ দিছোঁ, চাওকচোন আপোনালোকে। ধীরে ধীরে হেরাই যাই আবেলিরে রোদালি, খুব ধুনীয়া, ডাঙৰ ডাঙৰ বুটা আছে ফুল, আৰু পদ্মিনীৰ সূতাৰ হয় এইযোৰ, নামঘৰ চামঘৰত নিবলৈ খুব ধুনীয়া হয়, আৰু মাজত এনেকুৱা বুটা আছে, এনেকুৱা ধুনীয়া মাছৰাজৰ হয়, ডাঙৰ ডাঙৰ ফুল আছে আৰু লগতে সৰু সৰু বুটা আছে এইযোৰত, কিন্তু মাজত ফুল নাই, খুব ধুনীয়া ৰং এটা, আপেল কালাৰ। ঠিক আছে, মই গাত দি দেখাই মাজত গোটেইখন বুটা আছে, খুব ধুনীয়া, ৰঙা ব্লাউজৰ লগত পিন্ধিলে খুব ধুনীয়া দেখি। মই আজি আপোনালোকক এনেকেই দেখাই দিলোঁ যিহেতু বহুত গৰম। এইযোৰো মোৰ কিন্তু বোৱা কাপোৰ, আপোনালোকে কিনা বুলি ভাবিব পাৰে, খুব ধুনীয়া, কিনা নহয়, এইযোৰ মোক পেহীয়ে বৈ দিছিল, খুব ধুনীয়া। এই মই জন্মদিনৰ দিনা কাপোৰযোৰ পিন্ধিছিলোঁ, মাজতো জাপি থকা আৰু চাইড পটিও আছে এইযোৰ কিন্তু বোৱা কাপোৰ, আপোনালোকে কিনা বুলি ভাবিব পাৰে, খুব ধুনীয়া কাপোৰযোৰ। হেল্ল' এভৰিৱান, মোৰ ঘৰত বোৱা কাপোৰৰ কালেকশ্যন কেনেকুৱা লাগিল আপোনালোকৰ? যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া মই পাকঘৰত বহুত কাম আছে, এটা ৰেচিপি ৰান্ধিম ভাবিছোঁ, চিম্পল, কি ৰান্ধো আপোনালোককো দেখাম, আৰু বলকচোন মোৰ পাকঘৰলৈ।
আজি মই বনাবলৈ লৈছোঁ মাছৰ এখন আঞ্জা। এফালে মই কচু লৈছোঁ, তিনিটা এনেকুৱা কচু লৈছোঁ। কি বুলি কি কচু বুলি কয় মই ভালকৈ নামটো নাজানো। তিনিটা কাটি মই ধুনীয়াকৈ ধুই ৰাখিছোঁ। আৰু এইফালে লৈছোঁ আদা নহৰু, তেজপাত, পিঁয়াজ আৰু বিলাহী আৰু জলকীয়া। এতিয়া মই এফালে মাছখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মই কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাত মই মাছকেইপিচ ধুনীয়াকৈ ভাজি ল'ম। এয়া মাছ দি দিছোঁ মই। মাছখিনি মই ধুনীয়াকৈ কাঢ়াকৈ ভাজি ল'ম। এয়া মোৰ মাছ ভজা হৈ গৈছে। মই এতিয়া মাছখিনি এখন কাঁহীত কাঢ়ি ল'ম। এয়া কাঢ়ি লৈছোঁ মই, একদম ধুনীয়াকৈ কাঢ়াকৈ ভাজি লৈছোঁ মাছখিনি। কেঁচা ভাৱটো ৰখা নাই আৰু। এয়া এতিয়া মই একেখিনি তেলতে দি দিম অকণমান পাঁচফোৰণ। এয়া অকণমান পাঁচফোৰণ দিলোঁ। এইখিনি মই এতিয়া কম জুইত ভাজি ল'ম। এয়া লৰাই দিছোঁ এবাৰ। এতিয়া মই ইয়াতে কেঁচা জলকীয়াকেইটাও দি দিম। জলকীয়া মই বেছিকৈয়ে লৈছোঁ অলপ, আপোনালোকে কমকৈ ল'ব পাৰে। এইখিনি মই ধুনীয়াকৈ ভাজি ল'লোঁ। এতিয়া মই ইয়াতে তেজপাতকেইটা দি দিম। এয়া তেজপাত দিলোঁ। এইখিনিও মই ধুনীয়াকৈ ভাজি লৈছোঁ অকণমান। আৰু এতিয়া মই দিম পিঁয়াজখিনি। এই পিঁয়াজখিনি মই এতিয়া দি দিম। পিঁয়াজখিনি দি দিলোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ কম জুইত অকণমান সময় ভাজি ল'ম। ধীরে ধীরে হেরাই যায়। এইখিনি মোৰ ধুনীয়াকৈ ভাজি লোৱা হৈ গৈছে। মই এতিয়া আদা নহৰু আৰু সৰিয়হ, অকণমান সৰিয়হ পেষ্ট কৰি থৈছিলোঁ। এইখিনি মই এতিয়া দি দিম। এয়া দি দিছোঁ। এতিয়া মই ধুনীয়াকৈ অকণমান সময় ভাজি ল'ম। আৰু লগতে মই বিলাহীখিনিও দি দিলোঁ। এতিয়া মই ধুনীয়াকৈ এইখিনি ভাজি ল'ম। মন কৰিব গেছটো কমাই ৰাখিব। এতিয়া মই ইয়াতে দিম প্ৰয়োজন অনুসৰি হালধি। এয়া হালধি দিলোঁ আৰু সোৱাদ অনুযায়ী নিমখ। এয়া নিমখ দিলোঁ। এতিয়া মই ধুনীয়াকৈ এবাৰ লৰাই লৈছোঁ। জুইটো কমাই ৰাখিব খালি, নহ'লে লাগি গ'লে আঞ্জাখিনি সোৱাদ নহ'ব। এতিয়া মই ইয়াতে দিম অকণমান ধনিয়াৰ গুড়ি। ধনিয়াৰ গুড়ি দিলোঁ আৰু দিম লগতে অকণমান জিৰা গুড়ি। এয়া জিৰা গুড়ি দিলোঁ আৰু দিম অকণমান মিট মছলা। আপোনালোকে নিদিলেও হৈ যায়, মই সোৱাদ হ'বৰ কাৰণে দিছোঁ। এতিয়া অকণমান মিট মছলা দিলোঁ। দি মই গোটেইখিনি ধুনীয়াকৈ এবাৰ লৰাই ল'ম। লৰাই লৈছোঁ, অকণমান ভাজি ল'ম মই। এতিয়া মই কচুখিনি ধুনীয়াকৈ সিজাই ল'লোঁ। পানীটো নিদিওঁ মই কচুৰ। এতিয়া মই এইখিনি ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে কচুখিনি দি দিম। কচুখিনি মই ধুনীয়াকৈ এটা কুকাৰত চিটি মাৰি লৈছোঁ। কচুৰ পানীখিনি নিদিব, আপোনালোকক ধৰিব পাৰে। এতিয়া মই ধুনীয়াকৈ এইখিনি ভাজি লৈছোঁ। অকণমান সময় ভাজি ল'ম, 2-3 মিনিটমান। এইখিনি মোৰ ধুনীয়াকৈ ভাজি লোৱা হৈ গৈছে। মই 2-3 মিনিটমান ভাজি লৈছোঁ। এতিয়া মই ইয়াতে দিম পানী। মই ঠাণ্ডা পানীয়ে দিলোঁ, আপোনালোকে গৰম পানী দিব পাৰে। আনি মই প্ৰয়োজন অনুসৰি দিছোঁ। অকণমান যিহেতু উতলিব লাগিব, এতিয়া মই এইখিনি উতলিবলৈ দি দিম। গেছটো অলপমান বহাই দিম, এতিয়া অলপমান উতলিব লাগিব। চাই থাকক ভিডিঅ'টো। এইফালে মোৰ মাছৰ আঞ্জাখন উতলি আছে। মই 5 মিনিটমান উতলাই লৈছোঁ, যিহেতু কচুখিনি সিজিয়ে আছিল। বেছি আনিবলৈ সিজিবলৈ দৰকাৰ নাই, কচুখিনি সিজি আছে। এতিয়া মই ইয়াতে মাছখিনি দি দিম। মাছখিনি দি দিলোঁ। এতিয়া আকৌ এবাৰ ধুনীয়াকৈ লৰাই দিম আৰু মই 3-4 মিনিটমান উতলিবলৈ দিম। চাই থাকক ভিডিঅ'টো। এইফালে মোৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। মই মাছখিনি দিয়াৰ পিছত 5 মিনিটমান উতলাই লৈছোঁ। আপোনালোকে যদি বেছি ঘন কৰিব খোজে কৰিব পাৰে, কিন্তু আঞ্জাখন অকণমান ঠাণ্ডা হ'লে বেছি ডাঠ হৈ যায়। সেইটো কাৰণে মই ইমানতে ৰাখি দিম। খুব ধুনীয়া হৈছে দেখিবলৈ।
এতিয়া মই শেষত অকণমান গৰম মছলা দিম, আপোনালোকে জালুক গৰম মছলা দিম, আপোনালোকে জালুকো দিব পাৰে, কিন্তু মোৰ ওচৰত জালুক নাছিল আজি, মই গৰম মছলাই দিলোঁ। এইখন আঞ্জা মাংসৰ নিচিনা হয় খাবলৈ, খুব ভাল লাগে। এনেকৈ কেতিয়াবা কেতিয়াও যদি কচুৰে মাছৰ আঞ্জা খোৱা নাই, খাই চাব পাৰে, খুব ভাল লাগে। লিখনে তোমাক আজি মোৰ প্ৰিয় গুণগুণনি, উষাহে উষাহে ৰাখনে তোমাক আজি। আজৰি হ'লোঁ, এতিয়া চব কাম বন কৰি আজৰি হৈ আহিলোঁ। তাৰপিছত মাছৰ আঞ্জা খাবলৈ সকলোৱে ভাল হোৱা বুলিয়ে কৈছে। এনেকৈ যদি কেতিয়াও আপোনালোকে বনাই খোৱা নাই, বনাই খাব। আৰু আমাৰ এনজি কিবা ক'বা নি? কোৱা। অঁ, সদায় সেইটোৱে কথা নেকি তোমাৰ, বেলেগ কথা বতৰা নাই? তাৰপিছত আপোনালোকে যদি এনেকৈ কেতিয়াও মাছৰ আঞ্জা কচু দি খাই পোৱা নাই, এবাৰ খাই চাব। আৰু যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক অতি সোনকালে লগ পাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।